পুনৰ স্বাগতম আপুনি চাইছে সুপাৰ প্ৰাইম মুখ্যমন্ত্ৰীৰ মন্তব্যৰ প্ৰত্যুত্তৰ প্ৰেমলাল গঞ্জৰ মোৰ জনপ্ৰিয়তা ৰাইজৰ মৰম দেখি তেওঁলোকে ভয় খাইছে থৰক বৰক হৈছে বিজেপিৰ ভেটি মুখ্যমন্ত্ৰীৰ মন্তব্যক তুলুঙা আখ্যা দিছে প্ৰেমলাল গঞ্জৰে মুখ্যমন্ত্ৰীৰ তুলুঙা মন্তব্যক বন্ধ কৰিবলৈ আহ্বান গঞ্জৰ নিৰ্বাচনৰ সময়ত মুখ্যমন্ত্ৰীয়ে মাইণ্ড গেম খেলে বিশ বছৰে মই কংগ্ৰেছৰ নীতি আদৰ্শক লৈ আছো প্ৰেমলাল গঞ্জৰে মুখ্যমন্ত্ৰীৰ ওচৰত কাম বিচাৰি গৈছো নেকি সেই প্ৰশ্নতে উত্থাপন কৰে মোৰ মুখ্যমন্ত্ৰীৰ লগত কোনো যোগাযোগ নাই প্ৰেমলাল গঞ্জৰ ব্যক্তিত্ব আদৰ্শ আছে ই বিচলিত নহয় জীয়াই থকালৈ কংগ্ৰেছৰ পতাকা আদৰ্শলৈ জীয়াই থাকিব বুলিও তেওঁ উল্লেখ কৰে এয়া প্ৰেমলাল গঞ্জৰ বিস্ফোৰণ বিশ বছৰে মুখ্যমন্ত্ৰীৰ কাষত গৈছো নেকি সেই কথা তেওঁ উত্থাপন কৰে আৰু প্ৰেমলাল গঞ্জু নিজৰ স্থিতিত অলৰ অচৰ হৈ থাকিম বুলি কৈছে আদৰ্শৰ পৰা বিচলিত নহওঁ বুলি কৈছে এটা ফোন কলতেই প্ৰেমলাল গঞ্জু বিজেপিলৈ আহিব বুলি মুখ্যমন্ত্ৰীয়ে কৈছিল আৰু সেই কথা খণ্ডন কৰি প্ৰত্যুত্তৰ দিছে প্ৰেমলাল গঞ্জুৱে আৰু মুখ্যমন্ত্ৰীক এক প্ৰকাৰ হুংকাৰ দিছে প্ৰেমলাল গঞ্জুৱে এটা ফোন কৰিলে আহি যাব বুলি কৈছে ন চব তেওঁলোকে ইমান কিয় ভয় খাইছে নাজানো মোক জনপ্ৰিয়তা দেখি ৰাইজৰ মৰম দেখি তেওঁলোকে ভয় খাইছে থৰক বৰক হৈছে তেওঁলোকৰ ভেটি লৰিছে তেওঁলোকৰ ভেটি আৰু তেওঁ কৈছে যে এটা ফোন কৰিলে তেওঁ গুচি আহিব তেওঁ এই টুলুঙা মন্তব্যটো মই বন্ধ কৰিবলৈ তেওঁক আহ্বান জনাইছোঁ এই টুলুঙা মন্তব্য কৰিব নালাগে আৰু তেখেত সদায় অসমৰ মুখ্যমন্ত্ৰী আপোনালোকে জানে বিভিন্ন সময়ত নিৰ্বাচনৰ সময়ত তেওঁ টুলুঙা মন্তব্য কৰে লগতে মাইণ্ড গেম খেলে মানুহ মাইণ্ড গেম খেলি মানুহক বিচলিত কৰিব বিচাৰে কিন্তু সেই প্ৰেমলাল গঞ্জু নহয় আজি বিশ বছৰে কংগ্ৰেছৰ পৰা টিকেট বিচাৰি বিচাৰি নাপালে তেখেত তেতিয়া কংগ্ৰেছৰ আজিৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেতিয়া আমাৰ অসমৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ সোঁহাত বাঁওহাত আছিল তেতিয়া মই টিকেট নাপালোঁ এতিয়া আজি বিশ বছৰে মই কংগ্ৰেছৰ নীতি আদৰ্শক লৈ পেলাই আছোঁ তেখেতসকল বিজেপিলৈ গুচি গ'ল আজি তেখেত গৈ পেলাই মন্ত্ৰী হ'ল আজি মুখ্যমন্ত্ৰী হ'ল কোনোদিন প্ৰেমগঞ্জুৱে অসম মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওচৰত কিবা কাম বিচাৰি কিবা ঠিকা বিচাৰি কিবা ৰাইজৰ কিবা বিচাৰি গৈছে নেকি তেওঁ কিবা যোগাযোগ কৰিছে নেকি নাই কৰা মই কংগ্ৰেছত আছোঁ কংগ্ৰেছ আদৰ্শত আছোঁ তেখেত ইয়াৰ পৰা গুচি গ'ল গতিকে মই তেওঁ যোৱা তেওঁ মোৰ কোনো যোগাযোগ নাই আৰু আপোনালোকক চেনেলৰ যোগেদি মই আহ্বান জনাম এই টুলুঙা মন্ত্ৰ বন্ধ কৰক আৰু বন্ধ কৰক আজি টুলুঙা মন্ত্ৰ নিদিব আপোনাৰ ফোন কলত কোনো প্ৰেমনাথগঞ্জৰ ব্যক্তিত্ব আছে প্ৰেমলালগঞ্জৰ ব্যক্তিত্ব আছে আদৰ্শ আছে এই আদৰ্শ কোনে বিচলিত নকৰে যিমানলৈকে জীয়াই থাকিব প্ৰেমলালগঞ্জ কংগ্ৰেছৰ ঝাণ্ডালৈ আদৰ্শত জীয়াই থাকিব অপৰাধ জগতৰ জঘন্য আখ্যান ক্ৰাইম ব্ৰাঞ্চ 18ত এইবাৰ হোলীৰ আনন্দৰ মাজতে গুৱাহাটীত সংঘটিত হোৱা ধৰ্ষণকাণ্ডই নতুন পাক লৈছে চলন্ত বাহনত কিশোৰীক ধৰ্ষণ কৰা নাছিল বুলি স্পষ্ট কৰিলে মহানগৰ আৰক্ষীয়ে ইয়াৰ বিপৰীতে সুৰামত্ত অৱস্থাত আছিল কিশোৰীকেইগৰাকী আনহাতে মাতৃৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰি তদন্ত অব্যাহত ৰাখিছে গুৱাহাটীত চলন্ত ইনোভাত নিচাসক্ত কৰি কিশোৰীক যৌন নিৰ্যাতন এতিয়াও পলাতক ইনোভা কাণ্ডৰ মূল অভিযুক্ত ইনামুল আলী অত্যধিক বিয়েৰ খুৱাই 13 বছৰীয়া কিশোৰীক যৌন আতিশয্য 3 অভিযুক্তৰ কাৰনুম সিঁৰি উঠা জঘন্য ঘটনাৰ এইটো মূল মাষ্টাৰ মাইণ্ড ইনামুল এতিয়াও পলাতক হোলীৰ উৎসৱৰ দিনা এইখন বিলাসী ইনোভা বাহন লৈ ওলাই অহা ইনামুলৰ বিভৎস কাণ্ডৰ নিৰ্লজ্জ বৰ্ণনা এই দুই সহযোগী ৰাজু আলী আৰু মণ্ডল আলী হোলীৰ আনন্দৰ মাজতে ভৰলুৰ নৱনিৰ্মিত উৰণ সেতু দেখুৱাৰ প্ৰলোভনেৰে ইনামুলে গাড়ীত নিছিল গাড়ী চালক ৰাজু আৰু মণ্ডলৰ লগত আন চাৰি কিশোৰীক হাতীগাঁৱৰ পৰা ফুৰিবলৈ ওলাই অহা এইখন ইনোভা বাহন চলাইছিল এইটো লম্পট ৰাজু আলীয়ে ইনামুলে চলন্ত গাড়ীতে এগৰাকী কিশোৰীক টাৰ্গেট কৰি বাৰে বাৰে দিছিল গাধা ইনামুলৰ কুকৰ্মত সহযোগ কৰিছিল ৰাজু আলী আৰু মণ্ডল আলীয়ে বাৰে বাৰে ভুক্তভোগী কিশোৰীয়ে বাধা দিছিল লম্পট ইনামুলক এই ঘটনা আনকি মোবাইলতে ৰেকৰ্ডিং কৰি গৈছিল ভুক্তভোগী কিশোৰীৰ সতীৰ্থই যাত্ৰা পথত কেইবাটাও স্থানত ৰৈছিল ইনোভা বাহনখন
লক্ষ্মীনগৰ আৰু গণেশগুৰিৰ ৱাইন শ্বপত সুৰা ক্ৰয় কৰিছিল দলটোৱে। সাতটা পৰ্যন্ত বিয়েৰৰ বটল ক্ৰয় কৰিছিল ইনামুল এণ্ড গেঙে। নিজে সুৰাপান কৰাৰ লগতে কিশোৰী কেইগৰাকীকো খুৱাইছিল বিয়েৰ। আৰু তাৰ পিছতে ঘটিছিল ভয়ংকৰ সেই নিৰ্লজ্জ কাণ্ড। গণেশগুৰিৰ উৰণ সেতুৰ তলত অকলশৰীয়া কিশোৰীক বলপূৰ্বক যৌন নিৰ্যাতন আৰু তাৰ পিছতে আন কিশোৰীৰ লগতে নিচাসক্তৰ লগতে মূৰ্চা যোৱা কিশোৰীগৰাকীক এই ৰাজপথতেই এৰি পলাইছিল ইনামুল, মণ্ডল, ৰাজুৱে। ইতিমধ্যে গ্ৰেপ্তাৰ হৈ লকআপত আছে ৰাজু আলী আৰু মণ্ডল আলী। পিছে অভিযুক্ত ইনামুল আলীক ধৰিবলৈ আৰু কিমান সময় লাগিব আৰক্ষীৰ? মঙলবাৰে বিয়লিৰ ভাগত ঘটি যোৱা এই চাঞ্চল্যকৰ ঘটনা ফাঁদিল হোৱাৰ পিছত এই কথা অস্বীকাৰ কৰি আৰক্ষী ডিচিপিৰ মন্তব্য, যি ধৰণৰ আপোনাৰ গণধৰ্ষণ হৈছে বুলি কৈছে তেনেকুৱা ধৰণৰ কোনো গণধৰ্ষণ হোৱা নাই এজ পাৰ মেডিকেল ৰিপৰ্ট, ডক্টৰ ৰিপৰ্ট, আৰু তদন্তকালতো আমি গম পাইছোঁ যে তেনেকুৱা কোনো ধৰ্ষণ হোৱা নাই। তদন্ত চলি আছে, এই ঘটনাটোত দুজন মানুহক এৰেষ্ট কৰা হৈছে, কিন্তু যি ধৰণৰ বাতৰিটো প্ৰচাৰ কৰা হৈছে যে গণধৰ্ষণ ইউনিভাৰ ভিতৰত হৈছে বুলি তেনেকুৱা ধৰণৰ কোনো গণধৰ্ষণ হোৱা নাই। ভুক্তভোগী কিশোৰীৰ পৰিয়ালে দাখিল কৰিছে বিস্ফোৰক এজাহাৰ। জব্দ হল ঘটনাত ব্যৱহৃত ইনোভা বাহন। দিশপুৰ আৰক্ষী থানাত ৰুজু হল নিচাসক্ত কৰোৱাই নাবালিকাক ধৰ্ষণ কৰাৰ গোচৰ, য'ত সন্নিৱিষ্ট হল পস্কো ধাৰাৰ লগতে ভাৰতীয় দণ্ডবিধি আইনৰ জামিনবিহীন 328-376 ধাৰা। এই ঘটনাৰ চাঞ্চল্য আৰু চৰ্চা আছে অব্যাহত। ইনামুল জালত পৰিলে আহিব এই ঘটনাৰ আৰু বহু আঁৰৰ জঘন্য কাহিনী। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এবাৰ মহানগৰীৰ হাতীগাঁৱৰ অজন্তা পথত ঘৃণনীয় কাণ্ড। যুৱতীয়ে গা ধুই থকা সময়ত নগ্ন ভিডিঅ' ৰেকৰ্ডিং। এজন যুৱকে মোবাইলত গোপনে বন্দী কৰিছিল গা ধুই থকাৰ ভিডিঅ'। স্থানীয় ৰাইজে পাছত কৰায়ত্ত কৰে কলকাতাৰ এই যুৱকজনক। ধৃত যুৱকজনৰ নাম শামীম আখতাৰ। বিগত প্ৰায় ডেৰ বছৰ ধৰি ভাৰাতীয়া হিচাপে আছিল যুৱকজন। যুৱকজনে অনলাইন শ্বপিং মাৰ্কেটত কৰ্মৰত বুলি গম পোৱা গৈছে। ৰাইজে ধৰি বান্ধি পাছত উত্তম মাধ্যম দিয়ে এই যুৱকজনক। পৰৱৰ্তী সময়ত যুৱকজনক হাতীগাঁও আৰক্ষীক গতাই দিয়ে স্থানীয় লোকে। আৰু এয়া আছিল আজিৰ ছুপাৰ প্ৰাইম। নমস্কাৰ।